আমি লাষ্ট ক্লাছত ইলেক্ট্ৰিক ফিল্ড ডিউ টু ডাইপল এট এক্সিয়েল পইণ্ট এণ্ড এট ইকুৱেটৰিয়েল পইণ্ট এই ডেৰিভেশ্যন দুটা কৰিছিলোঁ ওকে সো আজি আমি এই ভিডিঅ'টোত কি কৰিম এই টপিক দুটাৰ ওপৰত NCERT বুকৰ যেটো এক্সাম্পল 10.1 এই এক্সাম্পলটো সলভ কৰিম ওকে তাৰ পিছত নেক্সট ক্লাছত আমি যিবোৰ বোৰ্ড এক্সামত আহিছিল PYQ ক্লাস 12 ৰ এই টপিকটোৰ ওপৰত PYQ সলভ কৰিম তাৰ পিছত JEE ত আহা কোৱেশ্চনো সলভ কৰিম মানে JEE PYQ সলভ কৰিম ওকে টপিক ওয়াইজ এনেকে কৰি গৈ আছো আমি সো প্লেলিষ্টত তোমালোকে চাবা বঢ়িয়াকে তাতে মই ডিসিপ্লিনকে ভালকে বস্তুখিনি দি থৈ দিছো ওকে তো কামত আহিব চাবা আইডিয়াটো কি হয় কোৱেশ্চনটো এবাৰ নিজে ট্ৰাই কৰাবা আৰু ভিডিঅটো পজ কৰি পেনে তাৰ পিছত সলিউশনটো চাবা মই জাস্ট ৰিক্যাপ কৰি দিছো বস্তুখিনি কি শিকিলো আমি যে এইটো হৈছে এটা ডাইপল তো ডাইপলৰ এটো সেন্টাৰ থাকিব ইয়াৰ পৰা লৈকে যেটো ডিসটেন্স হ'ব হেতু 2a বুলি ধৰিছিলো আমি সো এইখিনি হ'ব a এইখিনি a হ'ব ওকে সো এই সেন্টাৰৰ পৰা মানে ডাইপলটোৰ পৰা এটা পইণ্ট লৈছো এক্সিছত এডাল এক্সিছত যেটো পইণ্ট লৈছো এই পইণ্টটো কিমান দূৰত আছে x ডিসটেন্স দূৰত আছে কৰ পৰা ডাইপলৰ পৰা মানে ডাইপলডালৰ সেন্টাৰৰ পৰা ওকে সো এই পইণ্টত আমি ইলেক্ট্ৰিক ফিল্ড পাম ইয়াৰ কাৰণে পাম সো দুইটা ইলেক্ট্ৰিক ফিল্ড যোগ কৰিছিলো কৰাৰ পিছত যেটো ফৰ্মুলা পাইছিলো এইটো আছিল ফৰ্মুলা ওকে সো ই এক্সিয়েল মানে এই পইণ্টটো এক্সিছত আছে সো সেই কাৰণে এটো কলো এক্সিয়েল পইণ্ট বুলি ওকে তেৰে চাবা এই কেছটো যদি মই x2 মানে এই পইণ্টটো বহুত দূৰত লৈ যাও ওকে তেতে কি হ'ব x2 ডাঙৰ হৈ যাব কিন্তু a2 জিমান আছে a মানে কি এখিনি হে a তো a2 জিমান আছে হিমানেটো থাকিব সো x2 বহুত ডাঙৰ হ'ব a সো আমি লিখিব পাৰো যে when x is very very greater than a ওকে তো তেতি আমি কি লিখিব পাৰো e axialৰ যেটো ফৰ্মুলা হ'ব e axialৰ ফৰ্মুলা হেতু হ'ব a2 নেগলেক্ট হৈ যাব 0 কৰি দিম তো a2 যেতে 0 কৰিম আমি কি পাম 2k p divided by x cube পাম ওকে কৰি চাবা তোমালোকে তো এটু কেতে হল যেতে x is very very greater than a হল আৰু ইয়াতে p মানে কি হয় p মানে হল ডাইপল মোমেন্ট ইয়াতে মই লিখি থৈ দিও কৰবাত সো p মানে কি হয় ডাইপল মোমেন্ট তাৰ ফৰ্মুলা কি হয় q into twice a তো চাৰ্জ যিকোনো এটা লোৱা তাৰ পিছত twice a মানে সেপাৰেশন ডিসটেন্স তো ললে হৈ গল তাৰ পিছত এই কেছটোত কি আছিল এটো ইকুৱেটৰিয়েল কেছ তো এডাল হল ইকুৱেটৰ বা পাৰপেন্ডিকুলাৰ বুলি কয় কেতিয়াবা তো ইয়াতে যদি এটা পইণ্ট লৈ এই পইণ্টৰ নাম হ'ব ইকুৱেটৰিয়েল পইণ্ট ইয়াতে ইলেক্ট্ৰিক ফিল্ড লাগে আমি পাইছিলো তাৰ ডাইৰেকশন কোনটো আছিল ইয়াতে যোনটো ইলেক্ট্ৰিক ফিল্ড পাইছিলো তাৰ ডাইৰেকশন আছিল এইটো ওকে সো বেসিক্যালি ইয়াতে যোনটো ইলেক্ট্ৰিক ফিল্ড eq বুলি লিখি দিলো বা enet বুলি লিখিব পাৰা সো এই ইলেক্ট্ৰিক ফিল্ডৰ ফৰ্মুলা এইখিনি আমি ডিৰাইভ কৰিছিলো সো ইয়াৰ পৰা এলৈকে যোনখিনি ডিসটেন্স হ'ব এইখিনি a হ'ব আৰু ইয়াৰ পৰা এই ডিসটেন্সখিনি a হ'ব আৰু এইখিনি ডিসটেন্সক আমি কি বুলি কম x বুলি কম ওকে সো ইয়াতে সেম তেনেকুৱা যদি আমি এই পইণ্টটো বহুত দূৰত লৈ যাও মানে x2 ইনক্ৰিজ হ'ব যদি x2 ইনক্ৰিজ হয় তেতিয়া a2 টো সেম থাকিব সো যদি আমি এনেকৈ লিখো যে if x is very very greater than a ওকে সো তেনে স্থলত আমি এই যেটো ফৰ্মুলা সেই ফৰ্মুলাটোক আমি কি বুলি লিখিম kp divided by x cube ওকে সো এনেকৈ আমি ফৰ্মুলাটো লিখিব লাগিব সো আমি কি কৰিলো জাস্ট a ৰ ভ্যালুটো 0 কৰি দিলো বিকজ a টো বহুত সৰু হ'ব x ৰ কম্পাৰিজন আমি a ৰ ভ্যালুটো 0 কৰি এনেকৈ পাই গলো ওকে ইজি হয় এটা যেটো কোৱেশ্চন এই কোৱেশ্চনটোত কি কৈছে two charges plus minus 10 microcoulomb are placed 5 mm apart ওকে সো আমি এনেকৈ ডায়াগ্ৰাম এটা বনাই লম যে ইয়াৰ পৰা ইয়ালৈকে এইখিনি কিবা এটা এনেকৈ ডিসটেন্স ধৰি ললো ইয়াতে দুটা চাৰ্জ আছে ইয়াতে আছে লেটস কনসিডাৰ -10 তাৰ পিছত মাইক্ৰোকুলম বুলি কৈছে আৰু ইয়াতে যেটো চাৰ্জ আছে হেতু +10 মাইক্ৰোকুলম এনেকৈ আমাক দিয়া আছে ওকে তাৰ পিছত কি কৈছে দুইটাৰ মাজত যেটো সেপাৰেশন ডিসটেন্স হেতু কিমান 5 mm সো ইয়াৰ পৰা এলৈকে যোনটো সেপাৰেশন ডিসটেন্স হেতু 5 mm ওকে সো এই কোৱেশ্চনটো NCERT হয় ভালকে তোমালোকে চাবা মই বঢ়িয়াকে একদম বেসিক্সৰ পৰা বুজাই দিম ডিটেইলছত বুজাই দিম কনসেপ্টখিনি বেছি ফোকাস কৰিব ওকে সো দুইটাৰ মাজত যেটো ডিসটেন্স সেই ডিসটেন্সটোক আমি কি বুলি কও 2a বুলি কও সো আমাক বেসিক্যালি 2a ৰ ভ্যালু ইমানখিনি দিয়া আছে 5 mm ওকে চাৰ্জ দুটাৰ মাজৰ ডিসটেন্স হেতু হল 2a okay তাৰ পিছত আমাক কৈছে ডিটাৰমাইন দ্য ইলেক্ট্ৰিক ফিল্ড এট এ পইণ্ট p on the axis of the dipole 15 cm away from its center on the side of the positive charge okay so positive charge to etu hoy na to positive charge or a pine amak eta charge rakhibo dise thik ase so eta kaam koro diagram to ipine natibo no to ekhini moi bhalke likhi di asu tumalukok আমি এনেকৈ কৰিব পাৰো যে এই যেটো চাৰ্জৰ সিস্টেম আছে এই চাৰ্জৰ সিস্টেমটো আমি ফাৰ্স্ট এনেকৈ ৰাখি ললো যে ইয়াতে -10 মাইক্ৰোকুলম চাৰ্জ ৰাখিলো তাৰ পিছত এটো হল q1 বুলি কলো বা q বুলি কলো তাৰ পিছত ইয়াৰ পৰা লৈকে এই যেটো সেপাৰেশন ডিসটেন্স সেই ডিসটেন্সটো এই ডিসটেন্সখিনি কিমান বুলি কৈছে আমাক 5 mm ঠিক আছে তো এখিনি আমাক দিয়া আছে 5 mm আৰু এখিনি কি হ'ব 2a ৰ ভ্যালু হ'ব ওকে তাৰ পিছত ইয়াতে আছে +10 মাইক্ৰোকুলম ওকে তো
তো এইখিনি হল কিউৰ ভ্যালু এনেকে পালো আৰু কিউৰ ভ্যালু এটো মাইনাসত পালো ওকে সো বেসিক্যালি ডাইপল হ'ব কাৰণে কি লাগিছিলে দুটা ইকুৱেল এণ্ড অপোজিট চাৰ্জ দুটা চাৰ্জ ইকুৱেল হয় আৰু অপোজিট হয় এটো হিটোৰ লগত ওকে সো আমাক কৈছে যে এটা পইণ্ট লোৱা পইণ্টটো কিমান দূৰত ল'ব দিছে 15 সেন্টিমিটাৰ দূৰত ল'ব দিছে কোৰ পৰা ডাইপলৰ চেণ্টাৰৰ পৰা এটো ডাইপলৰ চেণ্টাৰ এটো সো ইয়াৰ পৰা 15 সেন্টিমিটাৰ দূৰত পইণ্ট এটা ল'ব দিছে ওকে সো ইয়াতে আমি পইণ্ট ল'লো আৰু এই পইণ্টটো কোড হ'ব লাগিব প্লাস চাৰ্জটোৰ হিপিনে হ'ব লাগিব যদি এই প্লাসটো ইপিনে ৰাখা তেতিয়া হলে পইণ্টটো ইয়াৰ পৰা ইপিনে ৰাখিব লাগিব ওকে সো বেসিক্যালি আমি কওঁ পাৰো ডাইপলৰ পৰা মানে ডাইপলৰ চেণ্টাৰৰ পৰা এই যিখিনি ডিসটেন্স হেতু x ৰ ভ্যালু সো x ৰ ভ্যালু কিমান বুলি কৈছে 15 সেন্টিমিটাৰ বুলি আমাক দিয়া আছে ওকে সো আমাক উলিয়াব কি দিছে আমাক উলিয়াব দিছে যে সেই পইণ্টত যেটো ইলেক্ট্ৰিক ফিল্ড হ'ব হেতু উলিয়াব লাগে তাৰ পিছত নেক্সট বি নম্বৰ কোৱেশ্চনটোত কৈছে যে 15 সেন্টিমিটাৰ away from o on a line passing through o ওকে সো বেসিক্যালি প্ৰথম কেছটো হ'ব এক্সিয়েল কেছ তাৰ পিছত যেটো বি কেছ হ'ব সেকেন্ড কেছ হেতু হ'ব ইকুৱেটৰিয়েল কেছ ওকে হেতু আমি চাইলম সো এই সিচুৱেচনটো আমি বুজি পালো ইয়াৰ কাৰণে আমি ফৰ্মুলা লগাব লাগিব না তো কেনেকৈ লগাব পাছবা 2 এৰ ভ্যালুটো এইখিনি 5 মিলিমিটাৰ এটুক আমি কিহত লিখিব লাগিব মিটাৰত লিখিব লাগিব তো মিটাৰত কেনেকৈ লিখিম 5 into 10 to the power minus 3 meter হ'ব ওকে 1 মিলিমিটাৰ মানে 10 to the power minus 3 মিটাৰ তো এইখিনি পালো তাৰ পিছত এইখিনো মিটাৰত লিখিব লাগে তো 15 এটো কি হ'ব 15 into 10 to the power minus 2 মিটাৰ হ'ব ওকে এনেকৈ আমি লিখিব লাগিব এটা সোৱা 2a মানে হে 5 মিলিমিটাৰ a মানে কিমান হ'ব a মানে হ'ব 5/2 তো বেসিক্যালি আমি কব পাৰো 2.5 মিলিমিটাৰ ভালকে মন কৰিবা আমি এটা দুটা ভ্যালু পালো a ৰ ভ্যালু কিমান পালো 2.5 মিলিমিটাৰ পালো তাৰ পিছত x ৰ ভ্যালু কিমান পালো x ৰ ভ্যালু পালো 15 সেন্টিমিটাৰ ওকে তো কোনটো ডাঙৰ হ'ব obviously x টো ডাঙৰ হ'ব আৰু এটো বহুত বেছি ডাঙৰ হ'ব কিয় এটো মিলিমিটাৰত আছে দেখিছা আৰু এটো সেন্টিমিটাৰত আছে আৰু 15 সেন্টিমিটাৰ সো বেসিক্যালি আমি কব পাৰো যে x টো ভেৰি ভেৰি গ্ৰেটাৰ দেন a হ'ব ওকে সো ইন দ্যাট কেস x টো যদি ভেৰি ভেৰি গ্ৰেটাৰ দেন a হয় তেতিয়া হলে আমি কোনটো ফৰ্মুলা লগাম এটো তো এক্সিয়েল কেস হল হয় না তো এক্সিয়েল কেছৰ কাৰণে এটো ফৰ্মুলা তো x ইজ ভেৰি ভেৰি গ্ৰেটাৰ দেন a হৈছে বিকজ অফ দ্যাট আমি কি কৰিম এই ফৰ্মুলাটো লগাম ওকে সো এই ফৰ্মুলাটো লগাই আৰামছে আমি আনসাৰটো উলিয়াব পাৰো তো ইয়াতে ডাইৰেক্ট লগাই দিও সো এই কেছটোৰ কাৰণে যোনটো ফৰ্মুলা হ'ব এটো হ'ব সো আমি লিখিব পাৰো 2 into k মানে কিমান হয়নো k is nothing but 1/4 pi epsilon not তাৰ যোনটো নিউমেৰিকেল ভ্যালু হয় হেতু 9 into 10 to the power 9 ওকে তাৰ পিছত p মানে কি হয় p মানে q into 2 আছে সো p ৰ জায়গাত আমি কি লিখিম p ৰ জায়গাত আমি লিখিম q into 2a ঠিক আছে এটো 2a লিখিব লাগিব মন থাকিব সো q into 2a মানে p এটা q মানে কি লিখিম q মানে লিখিম 10 মাইক্ৰোকুলম ওকে 10 মাইক্ৰো মানে কিমান 10 to the power minus 6 কুলম ওকে সো আমি কিউ লিখিলো এতে 2a লিখিব লাগে তো 2a মানে কি লিখিম 2a মানে হ'ব ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো ঠিক আছে সো এই ডিসটেন্সটো কিমান হ'ব 5 মিলিমিটাৰ মানে এইখিনি লিখিব লাগিব তো 5 into 10 to the power minus 3 লিখিব লাগিব ডিভাইডেড বাই সো এতে 2 এর ভ্যালু লিখিলো এখানে তার পিছত ডিভাইডেড বাই x কিউব এটা x মানে কি হয় x মানে আমাক দিয়া আছে এখানে ইয়াৰ পৰা লৈকে দ্যাট ইজ 15 সেন্টিমিটাৰ মানে এখানে মিটাৰত লিখিব লাগিব সো 15 into 10 to the power minus 2 মিটাৰ হ'ব এটা কিউব আছে ন কিউব থাকা কাৰণে আমি তিনিবাৰ লিখিব লাগিব তিনটা লিখিব লাগিব ওকে সো তিনিটা যেতিয়া আমি লিখিম তেতিয়া কি পাম আমি এনেকৈ লিখিব পাৰো 15 into 10 to the power minus 2 আৰু এটা 15 into 10 to the power minus 2 এনেকৈ লিখি ৰাখিলো ওকে সো এইখিনিলৈকে বস্তুখিনি ক্লিয়াৰ হৈছে তো এতিয়া আমি ক্যালকুলেট কৰিব লাগিল তাৰ কাৰণে কি পাম এইখিনি ক্যালকুলেট যদি কৰা 10 to the power minus 2 minus 2 minus 2 তো 10 to the power কি হ'ব এটো -6 হ'ব -6 ওপৰত আছে এটো কাটি গল তাৰ পিছত আমি কি কৰিব পাৰো 5 এৰে এটো কাটিব পাৰো 5 3 যা 15 হ'ব তাৰ পিছত 3 ৰে এটো কাটিব 3 3 গুণ 9 হল তাৰ পিছত 3 ৰে এটো কাটি দিও 3 5 গুণ 15 হল তাৰ পিছত 5 ৰে এটো কাটিব পাৰো ন 5 2 গুণ 10 হল তাৰ পিছত এখিনি গল ন তো বেসিক্যালি 2 2 এটো 4 হৈ যাব ওকে সো আমি লিখিব পাৰো 4 তাৰ পিছত তলত কি আহিব 15 থাকিব হয়নে আৰু ওপৰত 9 আছে তাৰ পিছত এতে -3 তো আমি লিখিম 10 to the power +6 হ'ব ওকে তো এনেকৈ লিখিব পাৰো সো এখিনলৈকে চাই লোৱা কাৰেক্ট হৈছে না বস্তুটো মই চেক কৰিলো সো এখিনি ক্যালকুলেট কৰাৰ পিছত কি আহিব আনসাৰটো 2.66 into 10 to the power 5 ওকে সো এখিনি ক্যালকুলেট কৰাৰ পিছত আহিব 2.66 into 10 to the power 5 তাৰ পিছত এটো কি পালো আমি এক্সিয়েল পইণ্টত ইলেক্ট্ৰিক ফিল্ড পালো ঠিক আছে সো ইলেক্ট্ৰিক ফিল্ডৰ যেটো এসআই ইউনিট হয় নিউটন কুলম ইনভাৰ্স এনেকৈ লিখিব পাৰো তো ইয়াৰ পৰা আমি কি বুজি পালো যে ইয়াতে এটো এটা চাৰ্জ ওকে তো দুইটা মিলি কি বনিল এটা ডাইপল বনিল তো এই ডাইপলটোৰ কাৰণে অলপমান দূৰত কিমান দূৰত ডাইপলটোৰ পৰা x ডিসটেন্স দূৰত 15 সেন্টিমিটাৰ দূৰত এই পইণ্টত আমাক লাগিছিল ইলেক্ট্ৰিক ফিল্ড ওকে তো এটোৱে এক্সিয়েল পইণ্ট হয়
তো তাৰ কাৰণে ফৰ্মুলা এটো লগালো কিয় লগালো বিকজ x is very very greater than a হল ওকে সো আমি সিম্পল এই ফৰ্মুলাটো ডাইৰেক্টলি লগাই এই আনসাৰটো পাই গলো তো বেসিক্যালি এই জায়গাটোত ইলেক্ট্ৰিক ফিল্ড কিমান পাম এইখিনি পাম ওকে সো বস্তুখিনি লেতৰা হৈ গল তো তোমালোকে এটা কাম কৰিবা ভালকে পজ কৰি লিখি যাবা তেতিয়া একো প্ৰবলেম নাই বাৰু নেক্সট এটা যেটো কোৱেশ্চন কৈছে সেই কোৱেশ্চনটো ইয়াতে আমি মডিফাই কৰিব পাৰো এইখিনিও নোট কৰি ৰাখা মই মছি দিও নেক্সট কোৱেশ্চনটোত বি পাৰ্টত আমাক কি কৈছে যে ইকুৱেটৰিয়েল কেছ এইখিনি নাকি মছি দিও ইকুৱেটৰিয়েল কেছটোৰ কি হ'ব কাহানিটো যে ঠিক আছে এইখিনি মছিব লাগিব তো বেসিক্যালি সিচুৱেশনটো এটো আছিল ওকে সো ইকুৱেটৰিয়েল কেছ মানে আমি এডাল পাৰপেন্ডিকুলাৰ লম এনেকে তো এটো হল পয়েন্ট এটো কম ইকুৱেটৰিয়েল পয়েন্ট ওকে সো এই পয়েন্টত আমাক ইলেক্ট্ৰিক ফিল্ড লাগে তো ইলেক্ট্ৰিক ফিল্ড ইয়াতে উলিয়াব লাগে ন তো তাৰ কাৰণে আমি কোনটো ফৰ্মুলা ইউজ কৰিম তাৰ কাৰণে আমি ফৰ্মুলা ইউজ কৰিম এটো ওকে তো এটা চাবা ইয়াৰ পৰা এলৈকে ডিসটেন্স খিনি দিয়া আছে এইখিনি এই যিখিনি ডিসটেন্স এইখিনিক x বুলি কলো আৰু x টো দিয়া আছে 15 সেন্টিমিটাৰ ওকে এইখিনি দিয়া আছে তাৰ পিছত এটোক আমি লিখিব পাৰো 15 * 10 to the power -2 মিটাৰ বুলি লিখিব পাৰো because আমি জানো 1 সেন্টিমিটাৰ মানে 10 to the power -2 মিটাৰ yes তো 15 সেন্টিমিটাৰ দিয়া আছে সেম দিয়া আছে x ৰ ভ্যালু এটা চাবা x ৰ ভ্যালু 15 সেন্টিমিটাৰ তাৰ পিছত a ৰ ভ্যালু কিমান 2.5 হ'ব মিলিমিটাৰ সো বেসিক্যালি আমি কব পাৰো x is very very greater than a বুলি কব পাৰো তো যেতিয়া এনেকুৱা কেছ হয় তেতিয়া ফৰ্মুলাটো কি হৈ যাব এটো ফৰ্মুলা হৈ যাব ওকে তো এটো নেগলেক্ট কৰি দিম কৰাৰ পিছত এখিনি আমি পাম তো বেসিক্যালি আমি পালো ইকুৱেটৰিয়েল পয়েন্টত ফৰ্মুলাটো কোনটো হ'ব এটো ইউজ কৰিব পাৰো তেতিয়ালৈকে বস্তুখিনি ক্লিয়াৰ হৈছে ওকে সো আমি এটা সিম্পল এনেকে এখিনি ক্যালকুলেট কৰি লও আমি কি লগাম ফৰ্মুলাটো ইয়াতে e is equal to e ইকুৱেটৰিয়েল হ'ব না is equal to কি লিখিম এই ফৰ্মুলাটো লিখিম kp by x cube okay kp divided by x cube এটা চাবা k মানে জানো 1/4 pi epsilon not হেতুৰ নিউমেৰিকেল ভ্যালু জানো এতিয়া এটুক আমি এনেকৈ লিখিব পাৰো না kp মানে কি হয় p মানে হল ডাইপল মোমেন্ট q into twice a okay তো এটো হল ডাইপল মোমেন্টৰ ফৰ্মুলা তাৰ পিছত ইয়াতে তলত কি আহিল x cube আহিল এটা আমি ভ্যালুখিনি বহাই দিয়াৰ পিছত কি পাম k মানে কি হয় 9 into 10 to the power 9 okay into q মানে হ'ব 10 micro coulomb micro মানে 10 to the power -6 okay so 10 micro মানে 10 to the power -6 লিখিলো 10 to থাকিল into 2a মানে এইখিনি ডিসটেন্স এইখিনি কিমান হয় 5 মিলিমিটাৰ মানে এইখিনি লিখিব লাগিব মিটাৰত হয়নে তো 5 into 10 to the power -3 মিটাৰ হ'ব okay 2a এর ভ্যালু লিখিলো তাৰ পিছত x cube আছে x মানে কি হয় এইখিনি হয় তো আমি লিখিম 15 into 10 to the power -2 cube আছে না তো তিনিটা লিখি দিও 15 into 10 to the power -2 তাৰ পিছত into 15 into 10 to the power -2 ওকে সো এখিনি ক্যালকুলেট কৰিব পাৰিবা তোমালোকে ইজি হয় সো মই ডাইৰেক্টলি লিখি দিও তোমালোকে ফাৰ্স্ট এটা টেকনিক কি হয় মানে পাৱাৰবোৰ যিবোৰ আছে 10 ৰ পাৱাৰবোৰ এটা সাইড কৰিবা তাৰ পিছত বাকি যিবোৰ ভ্যালুজ আছে সেইবোৰ এটা সাইড কৰিবা তেতিয়া ইজি হৈ যায় বস্তুবোৰ ওকে 10 ৰ পাৱাৰবোৰ ফাৰ্স্ট ক্যালকুলেট কৰি লোৱা তো এখিনি ক্যালকুলেট কৰাৰ পিছত আনসাৰটো আহিব 1.33 into 10 to the power 5 okay so 1.33 into 10 to the power 5 আৰু ইলেক্ট্ৰিক ফিল্ড ন ইউনিটটো হ'ব নিউটন কুলম ইনভাৰ্স তো ইকুৱেটৰিয়েল পয়েন্ট মানে আমি কব পাৰো এই পয়েন্টত এই ডাইপলটোৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড কিমানখিনি পাম ইমানখিনি পাম ওকে সো তাৰে আগৰ যেটো এক্সিয়াল পয়েন্ট আছিল হেতু 2.6 পাইছিলো মানে তাতে ডাবল পাইছিলো ওকে সো ইয়াতে কি হয় ইয়াতে এখিনি পালো তো বেসিক্যালি এক্সিয়াল পয়েন্টত যিমান ইলেক্ট্ৰিক ফিল্ড হ'ব ইকুৱেটৰিয়েল পয়েন্টত তাতকে কম হ'ব ওকে আৰু ইকুৱেটৰিয়েল পয়েন্টত যিমানখিনি হল তাৰে ডাবল হল কত এক্সিয়াল পয়েন্টত ওকে হেনেকৈ আমি কব পাৰো তো বেসিক্যালি পাই গলো বস্তুখিনি একোটো প্ৰবলেম নাই ইয়াতে ওকে তো বাকি তোমালোকে এই কোৱেশ্চনটো হোমৱৰ্ক কৰিবা তাৰ পিছত মোক জনাবা কমেন্টত আনসাৰটো কি হয় তাৰ পিছত আৰু কি আছে এটোটো আছিল NCERT বুকৰ কোৱেশ্চন তো আমি নেক্সট ক্লাছত বৰ্ডৰ কোৱেশ্চন এটা সলভ কৰিম যেটো কোৱেশ্চন বৰ্ডত আহিছিলে বৰ্ড 2023 ক্লাস 12 board exam 2023 টা হিসলে এই কোৱেশ্চনটো ইম্পৰ্টেন্ট হয় ভালকে চাবা মই ঠিক আছে নেক্সট ক্লাস কৰি দিম আৰু তোমালোকে প্লেলিষ্টটো চেক কৰিবা ওকে তাৰ পিছত আমি JEE দাহা PYQ সলভ কৰিম তাৰ পিছত টৰ্কনে ডাইপল এবোৰ বস্তু আমি চাম তো বঢ়িয়া টপিকবোৰ ৰৈ আছে তোমালোকৰ কাৰণে আমি এটাকে চাই যাম তো কনসেপ্টবোৰ চাই যাম বাট তোমালোকে কি কৰিবা লগৰবোৰক শেয়াৰ কৰিবা ঠিক আছে আৰু লাইক কৰিবা সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ